এজন তোমাৰ ইউটিউব চেনেল দৰ্পণ আৰু আজি মোৰ লগত আছে সন্দীপ সো ইয়াতে দলহাটত আজি বানপানী হৈছে সুধি গম পাইছে বৰষুণ দি আছে বৰষুণ ননষ্টপ দি আছে ওৱান উইক মান হ'ল আৰু আজি সন্দীপ আৰু মই এটা ৰাইডত যাম জেগাটো চাম না সন্দীপ তো বা বাইকে দি আছে কিন্তু আপোনালোকে দেখিলে যোৰহাটৰ পৰিৱেশ এতিয়া হাইৱে ক'ৰবাত ভাগিছে মই হাইৱেটো লৈ যাম আপোনালোকে হাইৱে পৰিৱেশ ইয়াতকৈ অধিক বেয়া দেখাইছোঁ হাইৱে ভাগি গ'ল তো পানী বহুত আছে মানুহৰ অহা যোৱা দিগদাৰ গাড়ী অহা যোৱা দিগদাৰ ল'ৰা ছোৱালী স্কুল কলেজ যোৱা দিগদাৰ আছে এনেকৈ আপোনালোকক দেখালোঁ ঘৰৰ ওপৰত পানী ৰাস্তাৰ ওপৰত পানী ৰাস্তা এইপিনে এটা ভাঙি দিছে দলহাটৰ দলহাটৰ ভিডিঅ' চালেই এণ্ড টাইমো হৈ গৈছে তো চি ইউ ইন দ্য নেক্সট ভিডিঅ' ষ্টে টিউন